উপনীত হৈ যায় আৰু ভকতৰ মনোকাংক্ষা পূৰণ কৰে। যে ভকতৰ মনোকাংক্ষা কি? কৃপাৰ সাগৰ দৈৱকী নন্দন পৰিও মন মনৰ কাম ভকতৰ সংগ সদা নগুচুক মুখে তোৰা গুণৰ নাম। হে প্ৰভু, মোৰ মুখত যাতে তোমাৰ নামৰ বাহিৰে বেলেগ নাম আৰু নাহে, মই যেন কেৱল তোমাৰ ভকতৰ সংগহে পাওঁ, এয়াই ভকতৰ কাম্য, এয়াহে ভকতে বিচাৰে। কিন্তু ভকতে আমি এইটো বিচাৰোঁ হয়, কিন্তু বিচৰাৰ পাছত আমি যদি ভকতৰ সংগলৈ নেযাওঁ তেতিয়া জানো আমাৰ কিবা লাভ হ'ব। বোলে গালুৰ নাম গোল কৰি তাৰ নাই তাৰ নাই ৰাতি বুলি বোলে গালু হয় ভকতৰ সংগত আহি গ'লো আৰু কৃপাৰ সাগৰ দৈৱতী নন্দন পৰি মনৰ কাম ভকতৰ সংগ সদা নগুচুক মুখে তোৱাৰ গুণ নাম। মুখে তোৱাৰ গুণৰ নাম সদায়তো আঁতৰ হ'বলৈ মানা কৰিছোঁ। আমি ভাবিছোঁ ভগৱন্তক তোমাৰ নাম মুখৰ পৰা যাতে আঁতৰি নাযায়, আকৌ কি কৰোঁ ভকতৰ সংগ যাতে আমি সদায় পাওঁ এই কামনাটো আমি কৰাৰ পাছত সকলো বছৰ মই ঘৰত নাম এষাৰ পাতি লোৱা সেইদিনাহে আমি ভকতৰ বাঞ্ছা কৰিম। তাৰপাছত 365 দিনৰ 364 দিনে আমি ভকতৰ সংগলৈ নাযাওঁ। কৰ্ম গোহাইদি আমি আমাৰ গাঁৱৰ যি গুৰুগৃহত বছৰীয়া নাম এষাৰ হয় বা ভাওনা সভা ভাওনা বুলি যি নাম এষাৰ হয় সেইষাৰতো আমি চুৰিয়াখন পিন্ধিবলৈ লাজ লাগে। বাকী গোটেই 365 দিনৰ ভিতৰত এদিন আমি ঘৰত নাম এষাৰ কৰিলোঁ আৰু সেই দিনটোতে আমি ভকতৰ সং বিচাৰিলোঁ, অৰ্থাৎ আমি মুখেৰে মানে ক'ব লাগে কাৰণেহে কওঁ। কিন্তু বাকী সময়ছোৱাত আমাৰ কোনোবা এজন যদি বাপে কয় বোলে বাপ আমাৰ প্ৰথমকৈ আমুকৰ আইগৰাকী বা আমুকৰ বাপজন বিয়োগ হ'ল গতিকে তাৰ হ'লে যাব লাগিব, এই খবৰটো পোৱাৰ পাছতো আমি কি কৰোঁ কৰ্ম গোহাই আমি যাবলৈ ইচ্ছা প্ৰকাশ নকৰোঁ। ফলে বাৰু আমাৰ এনেকুৱা এনেকুৱা ভাৱনা কিছুমান কিন্তু থাকে বাপজনৰ বিহুত আমি যাব লাগে কিন্তু আমি নাযাওঁ। কিয় নাযাওঁ? আমি ক'ব লাগে কাৰণে ভাটৌ চৰাই দৰে আমি কথাখিনি পাতি কৈ থাকোঁ যে কৃপাৰ সাগৰ দৈৱকী নন্দন পৰিও মনৰ কাম ভকতৰ সংগ সদা নগুচুক মুখে তোৰা গুণ। সদা নগুচুক মানে আজি নগুচুক কাইলৈ নগুচুক নগুচুক এইটো ভাবিলোঁ কিন্তু সুবিধাটো পোৱাৰ পাছত আকৌ যাবলৈ ইচ্ছা প্ৰকাশ নকৰিলোঁ। এইখিনিতে আমাৰ অকণমান ভুলখিনি লাগি থাকে, সেইকাৰণে আমি ইমান 84 লক্ষ বা বিভিন্ন জনীক জন্মগ্ৰহণ কৰি অহাৰ পাছতো সুন্দৰ নৰতনুটো পোৱাৰ পাছতো আমি ইয়াক সুন্দৰৰ পৰা সুন্দৰৰ দিশলৈ আমি গতি কৰাব নোৱাৰোঁ, এইটোৱে আমাৰ অকণমান ভুল হৈ থাকে। এইখিনিতে আমাৰ আৰু এটা কথা আহি পৰে, এই যে ভকতি নহ'লে ভূমি যায়গে ৰখাতন, এই কথাটো চাব। ভকতি নহ'লে ভূমি যায়গে ৰখাতন, অৰ্থাৎ ভকতি মানে হ'ল কৃষ্ণ নাম। এই কৃষ্ণ নাম যেতিয়াই যেতিয়াই আমি নলওঁ গুৰুগৃহত আমি পুৱা গধূলি লওঁ যে যে বস্তু দেওঁ প্ৰভু সেই বস্তু চোৱা, তোমাক পুজিম প্ৰভু গধূলিও পুৱা। এতিয়া তোমাক আমি গধূলি পুৱা পুজিম, সেৱা কৰিম তোমাৰ চৰণত। এই সেৱাকাৰৰ কাৰ্যটো আমি সদায় কৰি থাকোঁ, নকৰোঁনে বাৰু? আমি সদায় কৰি থাকোঁ। কিন্তু আমাৰ যে সমাজ ব্যৱস্থা নীতি নিয়ম এটা আমাৰ পালন কৰি থকা দেখিবলৈ পোৱা যায়, এই যে অম্বুবাচী বুলি নিয়ম এটা যে আমাৰ পালন কৰা হয় 3 দিন নে 7 দিন মানলৈকে, যে আমাৰ নামঘৰৰ দুৱাৰ বন্ধ কৰি গুৰুগৃহভাৱে চাকি বন্তি জ্বলোৱা নহয়, অৰ্থাৎ ভক্তি পন্থাটো আমি নকৰোঁ, অৱলম্বন নকৰোঁ 7 দিনত। সেই নকৰাৰ কাৰণে গুৰুজন বস্তুৱে এতিয়া ভগৱন্তৰ পুৰুষে কি বুলি ক'লে, ভকতি নহ'লে ভূমি যায়গৈ ৰখাতল, অৰ্থাৎ এই 7 দিন বা 3 দিন ভগৱন্তক আমি নিবিচৰাৰ কাৰণে ধৰাধামত কিবা নহয় কিবা অকণমান গীতি কৰ্ম হ'বই, এইটো শাস্ত্ৰসন্মত কথা। কিন্তু এতিয়া আমাৰ এই কথাটো আমি জনাৰ পাছতো কিছু কিছু আমি লোকে বা যিবোৰে আমি সমাজ ব্যৱস্থা নীতি নিয়ম অনুসৰি সেই দিনকেইটা আমি নামঘৰৰ মণিকূটৰ দুৱাৰ আমি বন্ধ কৰি ৰাখোঁ,
বন্ধ কৰি ৰাখিব লাগে নে নেলাগে এই বিষয়বস্তুটো আমাৰ ভাগৱতে সুন্দৰভাৱে কৈছে যে ভগৱন্তই কৈছে ভকতি নহ'লে ভূমি যায়গৈ ৰখাতল যে ভকতি নহ'লে ভূমি ৰখাতললৈ যাব যে ৰখাতলৰ পৰা উদ্ধাৰ কৰি কোনে আনিছিলে ৰখাতললৈ নিছিলে কোনে ৰখাতললৈ নিছিলে ক্ষীৰণাক্ষয় পৃথিৱীক ৰখাতললৈ লৈ গৈছে লৈ যোৱাৰ পৰা ক্ষীৰণাক্ষক বধ কৰি বৰাহৰূপী ভগৱন্তই ৰখাতলৰ পৰা পৃথিৱীক উদ্ধাৰ কৰি আনিছিল এই উদ্ধাৰ কৰি অনাৰ পাছত আকৌ যদি আমি ভগৱতীটো সেই মুহূৰ্তটো কৰি নাথাকোঁ তেতিয়াহ'লে ভূমি নিশ্চয় পুনৰ ৰখাতললৈ যাব গতিকে আমি কোনটো পথ শুদ্ধ কোনটো পথ অশুদ্ধ এই বিষয়বস্তুটো আমি বিশ্লেষণ কৰি ভাগৱত শাস্ত্ৰৰ জৰিয়তে আমি সেই পথেৰে কিন্তু আগবাঢ়ি যাব লাগিব এই কথাটো ইয়াত প্ৰকাশ কৰিছে ভকতিত পৰে আন নজানিবা সখী হেন শুনি উধবে মুচিয়া মুখী কৃষ্ণ রস রসাই তেজিয়ানি শাখ গৌর গৌর বাকে বুলি লন্ত লাহে লাহ হে মোৰ পৰম বান্ধৱ ধৰক ভকতিৰ বাহিৰে কিন্তু তুমি বেলেগত খোজ নেপেলাবা হেন শুনি উদ্ধৱে মুচিয়া মুখাশী এই কথাটো বুজি লৈ শুনাৰ পাছত উদ্ধৱে নিজৰ দুই চক্ষু মুচিলে মুচি লৈ কি কৰিছে কৃষ্ণৰো চৰণ চাই তেজীয়া নিশ্বাস ভগৱন্তৰ চৰণ যুগললৈ চাই উদ্ধৱে ভগৱন্তৰ কাতৰ প্ৰাৰ্থনা কৰিছে যে হে প্ৰভু গদ গদ বাক্যে বুলি লন্ত লাহে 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 গদ গদ বাক্যে মানে থোকা থুকি মাতেৰে ভগৱন্তৰ চৰণ যুগললৈ চাই উদ্ধৱে কাতৰ প্ৰাৰ্থনা জনাইছে প্ৰকাশ কৰিছে যে হে প্ৰভু তুমি মোক কোৱাচোন তুমি মোক আশ্বাস দিছা গতিকে তোমাৰ আশ্বাসত মই সন্তুষ্ট হৈছোঁ কিন্তু প্ৰভু তুমি মোক কৃপা কৰা কি কৃপা কৰিবা গুৰুজন বস্তুৱে কৈছে কি হে প্ৰাণ বন্ধু মোক বুলি বুজাই ঋষি সমস্ত হে প্ৰাণবন্ধু তুমি মোক বুজাই কোৱাচোন তুমি মোক কি কৃপাকৰণ কৰাচোন কি কৃপা কৰিবা যে ঋষি সমষ্টৰ কিয় একমতি নাই একেখন বেদী ঋষি সমষ্টৰ পঢ়িছে পঢ়াৰ পাছত কিয় ঋষি সমষ্টৰ মাজত মতৰ পাৰ্থক্য হৈছে এই কথাটো মই বুজা নাই কোনো কোনো ঋষিয়ে বেদ পঢ়ি পঢ়ি এই সিদ্ধান্তটো দিলে যে কেহো বুলি কৰ্মে কোনো কোনো ঋষিয়ে ক'লে হেৰা জীৱৰ গতি কেৱল কৰ্ম মাৰ্গতহে হ'ব আকৌ কোনো ঋষিয়ে প্ৰকাশ কৰি দিলে যে কেহো বুলি জ্ঞানে গতি হেৰা কৰ্মটো জীৱৰ গতি হ'ব হ'ব হ'বই কিন্তু আৰু এটা কথা মনত ৰাখিবা জীৱৰ গতি জ্ঞান পথটো হ'ব জ্ঞান মাৰ্গটো জীৱৰ গতি হ'ব তোমাৰো সন্মত পথ কেৱল ভগতি কিন্তু সেই প্ৰভু প্ৰাণবন্ধু কৃষ্ণ তুমি দেখোন কৈছে কেৱল ভক্তি পথটোহে জীৱৰ গতি হ'ব এইটোনো কেনেকুৱা কথা তুমি মোক অকণমান কৃপা কৰা ইয়ামে
থাকে কিয় ভৈরম তিনি ভেদ কিঙ্করর কেশব সংশয়ক রাসেদ অনাদি স্বর তুমি শিব দাতা তুমি বিনে নাহি হে প্রভু তুমিয়ে অনাদি তুমিয়ে ঈশ্বর তুমিয়ে শিব তুমিয়ে সর্বজনতা পরিচ্ছেদ দাতা তুমি বিনে নাহি আন তোমার বাহিরে কিন্তু মুখ এই সংকটের পৰা উদ্ধার করোতা আর কোনো নাই গতি তোমার শরণত আমি শরণাপন্ন হয়েছো যে একে বেদ বাক্যে কিয় ভৈরবতী বেদ একেখানে বেদ আর এই একে ভাগ বেদকে পড়ি পড়ি কিয় ঋষি মুনি সমস্ত মতর পার্থক্য হল হে প্রভু তুমি মোক কৃপা মাধবে বুলন্ত সখী তুমি মরম মহামিত্র ভকত একান্ত পূর্ব প্রলয়ত নষ্ট ভৈর বেদবাণী কহিল ব্রহ্মাত মই প্রকাশ করেছে যে মাধবে বুলন্ত সখী শুনেও সিদ্ধান্ত সে মোৰ পৰম বান্ধৱ উদ্ধৱ তুমি মোৰ সিদ্ধান্তটো শুনা তোমাক মই সিদ্ধান্ত দিছো কারণ তুমি মোৰ মহামিত্র ভকত একান্ত তুমি যে মোৰ মহামিত্র তুমি যে মোৰ একান্ত ভকত সেই কারণে তোমাক মই তোমাৰ প্রশ্নের উত্তর দিম তোমাক মই সিদ্ধান্ত দি যাম তুমি অকণমানো সংশয় নাৰাখিবা তুমি অকণমানো চিন্তা নকৰিবা এতিয়া ভগৱন্ত পুৰুষে কি বুলি ক'লে যে পূৰ্ব প্ৰলয়ত নষ্ট ভৈল বেদবাণী যেতিয়া মহাপ্ৰলয় হৈছিল আৰু মহাপ্ৰলয়ত যেতিয়া মোৰ বাণী নষ্ট হৈছিল অৰ্থাৎ বেদৰ বাণী যেতিয়া নষ্ট হৈ গৈছিল কহিলো ব্ৰহ্মাত মই উদ্ধাৰিয়া আনি মই বহু কষ্টৰ বিনিময়ত পুনৰ বেদৰ বাণী উদ্ধাৰ কৰি আনি অৰ্থাৎ বেদ উদ্ধাৰ কৰি আনি সৰ্বপ্ৰথমে পদ্মকল্পত মই প্ৰজাপতিক ব্ৰহ্মাক অৰ্পণ কৰিলোঁ এয়া মোৰ প্ৰথম সিদ্ধান্ত তোমাক মই প্ৰকাশ কৰিছোঁ তুমি শুনা তাৰপাছত কি বুলি ক'লে ৰাম বেদে যেন কৈ তাক শরণাপন্ন হওয়া আর তোমার কর্মমল
ত্যাগ হব বুলি কৈছে মোৰ শৰণৰ শৰণাপন্ন হলেহে তুমি কৰ্মমূলৰ পৰা আঁতৰি আহিব পাৰিবা আৰু তেতিয়াহে মই প্ৰসন্ন হৈ যাম অৰ্থাৎ সন্তুষ্ট হ'ম বুলি কৈছে এই যে আমাৰ অকণমান আগতে ভাগৱত শাস্ত্ৰৰ সিদ্ধান্তটো দিয়া হৈছিল আসন্ন আচাৰ সাধু সংগ অনুসৰা পৰিহৰণত আসন্ন আচাৰ বুলি যে আমাৰ কোৱা হৈছিল শ্ৰৱণ কীৰ্তন কৰিবলৈ ক'লে সাধু সংগ অনুসৰণ কৰিবলৈ ক'লে আৰু আমাৰ সিদ্ধি পদ্মৰ পৰা বা দেহৰ পৰা আমাৰ আসন্ন আচাৰবিলাক ত্যাগ কৰিব লাগিব অৰ্থাৎ কৰ্ম মন আমি ত্যাগ কৰিব পাৰিব লাগিব তেতিয়াহে আমি ভগৱন্তক ভজনা কৰিবৰ বাবে কেৱল আমি সাধু সংগ পাওঁ এই সিদ্ধান্তটো দিছে তাৰ পাছতে কৈছে যে বেদেলো কি কৈছে বেদৰ ধৰ্মবিলাক মায়াময় বুলি ক'লে এতিয়া মায়াময় বেদৰ ধৰ্ম বুলি কোৱাৰ পাছত ভগৱন্ত পুৰুষে পুনৰ উদ্ভৱক বেদৰ যি দুটা পন্থা আগম পন্থা আৰু নিগম পন্থা এই আগম পন্থাত থকা যিখিনি ধৰ্মৰ কথা বেদে কৈ আছে এই ধৰ্মবিলাক মায়াময় ধৰ্ম আৰু নিগম পন্থা দৃষ্টিৰে যেতিয়া আপুনি মই জীৱবিলাকে খোজ দিব পাৰিব সেই কথাটো ভগৱন্ত পুৰুষে তেনেধৰণে প্ৰকাশ কৰিছে মই বিনে বেদে কিছুমান সমস্ত বেদৰত মানে বেদে মোৰ বাহিৰে বেলেগৰ কথা কৈ থকা নাই এই কথাটোৱে হ'ল বেদৰ মূল তত্ত্ব মই বিনে বেদে কিছু আনন্দে বেদতো তত্ত্ব তেতিয়াহ'লে যাগ যজ্ঞ পূজা পাতল দান দক্ষিণা কৰিবলৈ এই কথাটো আমাৰ মহাপুৰুষ মাধৱগুৰুজনে নামভূষা শাস্ত্ৰ লিখি থৈ গ'ল খুব সুন্দৰভাৱে এইকাৰণে বেদৰ বিহিত যত আছে ধৰ্ম সংসাৰত হবে হৰি নামৰ কিংকৰ এই নামে হেনা জানি যিটো জনে নামৰ কীৰ্ত নকৰে সেইহে পৰম সাধু বেদৰ বিহিত যত অৰ্থাৎ বেদত উল্লেখ কৰা যিমানবিলাক ধৰ্ম আমি কলিযুগত জীৱবিলাকে পালন কৰি আছো বেদৰ বিহিত যত আছে ধৰ্ম সংসাৰত হবে সকলোবিলাক হৰি নামৰ কিংকৰ সকলোবিলাক হৰি নামৰ দাস বুলি কৈছে অৰ্থাৎ বেদত উল্লেখ কৰা যাগ যজ্ঞ পূজা পাতল দান দক্ষিণা আদি সমস্ত ধৰ্মৰ ভিতৰত ৰজা ধৰ্ম হ'ল কেৱল কৃষ্ণ নাম এইটোৱে হ'ল মূল তত্ত্ব বেদৰ কেৱল কৃষ্ণ নাম যাগ যজ্ঞ পূজা পাতলৰ কথা নাই কোৱা হেন জানি এই কথাটো জানি লৈ যিটোজনে যি দেহধাৰী জীৱ আত্মা অৰ্থাৎ মনুষ্যই হেন জানি যিটোজনে শ্ৰৱণ কীৰ্তন কৰে কাৰ শ্ৰৱণ কীৰ্তন কৰে কেৱল কৃষ্ণ নাম অৰ্থাৎ ভক্তি পন্থাত খোজ দিয়ে সেহিহে পৰম সাধু নৰ মানুহৰ ভিতৰত সেইজনেই পৰম সাধু বুলি গুৰুজন বস্তুৱে প্ৰকাশ কৰিছে আৰু এই কথাটোকে ভগৱন্ত পুৰুষে উদ্ধৱ কৰালে পৰম তত্ত্বটো প্ৰকাশ কৰিলে সেই পৰম তত্ত্বটো প্ৰকাশ কৰি তাৰ পাছত কি বুলি ক'লে যে মনুত প্ৰথমে ব্ৰহ্ম মহিলা কৰিহি পাছে জানি লন্ত বেদ কবে সপ্তৰিহি প্ৰথমে প্ৰথমে প্ৰজাপতি ব্ৰহ্মই মনুক বেদৰ জ্ঞান প্ৰদান কৰিছে তাৰ পাছতে জানি লন্ত বেদ কবে সপ্তৰিহি মনুৰ পাছত বেদৰ জ্ঞান কোনে পাইছিল ভক্ত ঋষিয়ে পাইছিল বুলি কৈছে তিনি নম্বৰতে কোনে পাইছিল বুলি কৈছে তাঁতক আছে পাইলে পুৰা সুৰ সিদ্ধ নাগৰ
অনন্তই বেদ কমনুষে পাইলে নাগ তাত পাছে পাইলে সুৰাসুৰ সিদ্ধ নাগ তাৰ পাছত কোনে পালে সুৰাসুৰ মানে অসুৰ আৰু দেৱতাসকলে অসুৰসকলে পালে আৰু দেৱতাসকলে পালে অৰ্থাৎ সুৰাসুৰ বুলি কৈছে তাৰ পাছত কোনে পালে সিদ্ধসকলে পালে তাৰ পাছত কোনে পালে নাগসকলে পালে তাৰ পাছত অনন্তৰে অৰ্থাৎ সদৌ শেষত বেদক মমস্যে পাইলে নাই একেবাৰে শেষতহে আপুনি মই কলিকালৰ মনুষ্য কাছে বুলি কৈছে তাৰ আগতে বেদৰ জ্ঞান বাকীসকলে পায়ে আহিলে এতিয়া শেষতহে আমি মনুষ্য পাইছোঁ পোৱাৰ পাছতো কি হ'ল যাৰ যেন মতি কৰৈ বেদ কব্যাখ্যা নিজ অৰ্থ ভকতি ক তেজি বুজৰিয়া যাৰ যি মত এই মতি অনুসাৰে বেদক ব্যাখ্যা কৰিবলৈ লাগি গ'ল আৰু এই কথাটো প্ৰকাশ কৰিলে যে নিজ অৰ্থ ভকতি ক তেজি বুজৰি আন জীৱৰ স্বধৰ্ম জীৱৰ মূল বিষয়বস্তু আছিল কেৱল ভকতি এই ভকতি পথটো ত্যাগ কৰি জীৱবিলাকে কি কৰিলে যাৰ যেন মতি কৰৈ বেদক ব্যাখ্যান নিজ অৰ্থ ভকতি কৰ্তেজি বুজৈ আন ভকতি পথটো এৰি বেলেগ ধৰণে বুজিবলৈ লাগি গ'ল কাৰণ যাৰ যি মত মত অনুসাৰে বেদৰ ব্যাখ্যা কৰিবলৈ লাগি গ'ল গতিকে আমুকে আমুকে এনেধৰণে ক'লে আকৌ অন্য এজনে এনেধৰণে ক'লে কোৱাৰ পিছত বেদৰ মূল তত্ত্বটোৰ পৰা ফালৰি কাটি জীৱবিলাকে কি কৈছে যে সত্ৰ যোগে ধ্যান তেতা যোগে যজ্ঞ দাপৰ যুগৰ পূজা কলিত হৰিৰ কীৰ্তন বিনাই আৱৰণ নাহিকে দুজা যে কলি যুগত হৰিনাম কীৰ্তনৰ বাহিৰে শ্ৰৱণ কীৰ্তনৰ বাহিৰে অন্য এটা পথ নাই বুলি কোৱাৰ পাছতো আজি কলি যুগত আমি জীৱবিলাকে কি কৰি আছোঁ জয় বিশ্বকৰ্মা মাইকী বোলে আজিহে গম পাইছোঁ বিশ্বকৰ্মা মাইকী বুলি মতা নহয় বোলে বিশ্বকৰ্মা মতা নহয় হেনো মাইকী আজিহে গম পাইছোঁ বোলে জয় বিশ্বকৰ্মা মাইকী এই ধৰ্মবিলাক আপুনি মই কলি যুগত পালন কৰিবলৈ লাগি গ'লো আৰু কাৰণ মোৰ তত্ত্বটো আছে ক'ৰবাত এইবিলাকো খাই আছে সদিয়াতে আমি আছো কৰি কৰি সেৱা কৰো কথা নৰে এজনে চাকি বন্তি জ্বলাই সেই কঁঠাল গছ এজোপাৰ যি ওখ ওখ মাটিৰ পৰা ওলাই ওলাই থাকে যে ওখ ওখ হৈ শিপাবিলাক এই শিপাবিলাকতে ধৰি লৈ চাকি বন্তি তামোল পাণ দি তাকে হৰিক ভজনা কৰি আছে এজনে আকৌ চাইকেল এখন লৈ আহি আছে বোলে বাপ কি কৈছে হয়নে নক'বা বোলে হৰি সেৱা কৰিছোঁ বোলে হৰি ক'ত আছে গোসাই আছে সদিয়াত আমি আছোঁ ইয়াত কৰি কৰি সেৱা কৰোঁ কথা লৈ ৰখিয়া বোলে গোসাই ক'ত আছে সদিয়াত আছে ইয়াত অ' বোলে সদিয়াত গোসাই আছে আকৌ আপুনি কথা বছৰ গৈ চাকি বন্তি দি তামোল পাণ আগবঢ়াই বোলে আপুনি সেৱা কৰি আছে পাবগৈনে গোসাই বোলে কেলৈ নাপাবগৈ কেলৈ নাপাবগৈ বোলে পাবগৈ আমাৰো এতিয়া নিয়মবিলাক তেনেকুৱাই হৈ আছে সেই গছৰ তলত গৈ গৈ আমি চাকি বন্তি জ্বলাই আমাৰ নিজৰ কল্যাণ হ'ব বুলি ভাবি আমি সত্য শুদ্ধ কষ্ট ত্যাগ কৰি আমি ক'বাতে বাট বুলিছোঁ কৃষ্ণ কেহু বোলে বেদে কৈ যজ্ঞ ব্ৰত দানে কেহু বোলে ক্ষুদ্ৰ দেৱ পূজা তীৰ্থ স্নানে কেহু বোলে বেদে কৈ জ্ঞানতে সেই গতি গুণৰ ইচ্ছাই বুজে জানো যে নমতি কেহু বোলে বেদে কৈ যজ্ঞ ব্ৰত দানে কোনোবাই কোনোবাই কৈ দিলে আকৌ যজ্ঞ ব্ৰত আৰু দানৰ দ্বাৰাহে জীৱৰ মুকুতি হ'ব আকৌ কোনোবাই ক'লে কেহু বোলে ক্ষুদ্ৰদেৱ পূজা তীৰ্থ স্নান কোনোবাই ক'লে আকৌ ক্ষুদ্ৰ দেৱতাসকলক পূজা তীৰ্থ স্নান কৰা এই ৰাস্তাটোৰ দ্বাৰা আহিলেহে জীৱৰ গতি হ'ব আকৌ কোনোৱে ক'লে কেহু বোলে বেদে কৈ জ্ঞানতে সেই গতি আকৌ কোনো কোনোসকলে প্ৰকাশ কৰি দিলে যে জীৱৰ গতি কেৱল জ্ঞান মাৰ্গতহে আকৌ কোনোবাই কি বুলি ক'লে যে গুণৰ ইচ্ছাই বুজে যাৰ যেন মতি হেৰা তোমালোকৰ যি গুণৰ প্ৰাধান্য আছে তোমালোকে সেইমতে কৰ্ম কৰি থাকিবা দেই
এইবুলিয়াকো কোনোবাজনে প্ৰকাশ কৰি দিয়ে। এতিয়া বিভিন্ন জনৰ নানা ঋষি নানা মত একে ভাগে, এতিয়া ভাগৱত জন আমাৰ নাম ভাগৱত একে ভাগে, কোনোবাই ভাগ হয়তো অনুবাদ কৰি দিলে হৰিনাৰায়ণ দত্ত গুৰুৱে, কোনোবা ভাগ আকৌ কেশৱানন্দ গোস্বামীয়ে কৰি দিলে, পহুজনে আকৌ কোনোবা ভাগৱত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নামক বিষয়বস্তু ভাগ টানি অনা হৈছে। একে ভাগেইতো ভাগৱত, একজন ঈশ্বৰ কৃষ্ণৰ কথাকে কৈ থকা হৈছে। তাৰপাছতো আকৌ আকৌ আমাৰ সমাজ ব্যৱস্থাত দেখা যায় বোলে হেৰি নহয় বা আপোনালোকে বোলে কোন ভাগ কোন ভাগ ভাগৱতৰ এইখিনি কথা পাইছে। আকৌ কোনোবা এজনে কয় কি বোলে শ্ৰীমন্ত শংকৰদেৱ সংঘ ভাগৱত ভাগ মানিবা দেই, এই কেশৱানন্দ গোস্বামীয়ে লিখা ভাগে আনিবা, তাতহে বোলে এইখিনি কথা আছে। এই শ্ৰীমন্ত শংকৰদেৱ সংঘ ভাগৱত ভাগত বৰ বেলেগ বেলেগ কথা লিখা আছে, এই ভাগ মানিবা। গুণৰ ইচ্ছা বুজে যাৰ জীৱনতে, আজি বৰ্তমান সময়তো এই বিশ্বায়নৰ যুগতো আজি আমাৰ মানুহৰ চিন্তাধাৰা কিন্তু তেনেকুৱা এতিয়াও হৈ আছে। তেতিয়াতে হৈছিল বাৰু ঠিকে আছে, আমাৰ সেইটো ক'ব লগা নাই। এতিয়াও আমাৰ গাঁৱৰ নামঘৰে নামঘৰে সাতদিন চাৰিদিন এদিনেই হওক ভাগৱত গতানুগতিক পাঠ হৈয়ে থাকে। ভাদ মাহটো ক'বই নালাগে, 1 তাৰিখৰ পৰা একেবাৰে 30 তাৰিখলৈকে হৈয়ে থাকে। তাৰ পাছতো বুজিবলৈ কোন দশত বাকী থাকে সেইটোকে বুজি পোৱা নাযায়। এতিয়া এই যে আমাৰ কৰ্মখিনি ভাগৱতৰ বিপৰীতে আমাৰ কৰ্মখিনি যে কৰি থকা হয়, শাস্ত্ৰৰ উত্তম গীতা ভাগৱত ধৰ্মৰ উত্তম নাম দেৱৰ উত্তম দৈৱতী নন্দন চৰণে কৰো প্ৰণাম, এইষাৰী গাই গায়ে অনুষ্ঠান কিন্তু কৰি থকা হয়। তাৰপাছতো দেৱৰ উত্তম দৈৱতী নন্দন বুলি মুখেৰে কোৱাৰ পাছতো আকৌ অনুত্তম জন বা নিকৃষ্টজনৰ ওচৰতহে আমি শৰণাপন্ন হোৱা দেখিবলৈ পোৱা যায়। তাৰপাছতে ক'লে শাস্ত্ৰৰ উত্তম গীতা ভাগৱতেই পঢ়ি থকা হয়। তাৰপাছত কাৰ আশ্ৰয় লোৱা হয়, অন্য পুৰাণবিলাকৰ আশ্ৰয় লৈ আমি কৰ্মবিলাক কৰি থকা হয়, এইটো সমাজ ব্যৱস্থা নিয়ম। এতিয়া তাকে ভগৱন্ত পুৰুষে উভয়াগত ক'লে, গুৰুজন বস্তুৱে আমাক দিলে, গুণৰ ইচ্ছাই বুজে জানো জানো মাতি। ৰাম কটু মন্দ মতি শাস্ত্ৰ নকৰে পৰৈ কুল ধৰ্ম পূৰ্ব পুৰুষ ৰাম তাকো এৰি লৈ কতো পাখণ্ডৰ মতি যাই কটু মন্দমতী শাস্ত্ৰ নকৰে বিচাৰ কৰে বোল ধৰ্ম কৰ্ব পুৰুষ আচাৰ। এতিয়া ভাগৱত শাস্ত্ৰ আমাক প্ৰকাশ কৰিলে কটু মন্দমতী, কিছু এনে মূঢ় লোক আছে যি শাস্ত্ৰ বিচাৰ নকৰে বুলি কৈছে। শাস্ত্ৰ বিচাৰ নকৰি কি কৰ্ম কৰি থাকে, কৰৈ কুল ধৰ্ম পূৰ্ব পুৰুষ আচাৰ। পূৰ্ব পৰম্পৰাগতভাৱে যি কৰ্ম কৰি চলি আহিছে সেই কৰ্মকে সাৱটি ধৰি আজি উপতি সেই কৰ্মকে আশ্ৰয় কৰি মূঢ় লোকসকলে সেই কৰ্মকেই কৰি আছে বুলি কৈছে। এতিয়া শাস্ত্ৰ পঢ়ি পঢ়িও তাৰ তত্ত্বটো উপলব্ধি কৰিবলৈ নগৈ শাস্ত্ৰজ্ঞ বা কি কৈছে এই কথাটো বাজ বিচাৰ নকৰি কেৱল পৰম্পৰা গোঢ়াই দি কৰ্মখিনি কৰি থকা হৈছে।
আৰু এই লোকসকলৰ খাদ্য এটা ডাঙৰ মাৰ মাৰিছে কি বুলি কটু মন্দ মন্দমতী মানে মহামূৰ্খ বুলি কৈছে। এতিয়া সেই মহামূৰ্খটো আমাৰ শাস্ত্ৰই ঘোষা শাস্ত্ৰটো গুৰুজন বস্তুৱে লিখিলে শংকৰে শুদ্ধ মত ঈশ্বৰ ভক্তিৰ তত্ত্ব প্ৰচাৰিলে শাস্ত্ৰ সাৰ জানি ইহাং কল জানি মোৰহে ফুৰে আপোনাৰ মহত শংকৰে শুদ্ধ মত অশুদ্ধ মত বুলি নাই কোৱা মাধৱ গুৰুজনে, শংকৰদেৱেহে কেৱল শুদ্ধ মত কি মতটো প্ৰচাৰ কৰিলে ঈশ্বৰৰ ভক্তিৰ তত্ত্ব, ঈশ্বৰক যে ভক্তিৰ মাধ্যমেৰেহে পাব পাৰি এইটোৱে শুদ্ধ মত। আৰু এই শুদ্ধ মতটো কোনে প্ৰচাৰ কৰিলে? কেৱল শংকৰ গুৰুজনে। ক'ৰ পৰা প্ৰচাৰ কৰিলে? প্ৰচাৰিলে শাস্ত্ৰ সাৰ জানি, তেওঁ শাস্ত্ৰৰ সাৰ তত্ত্বটো জানি বুজি লৈ প্ৰচাৰ কৰিছে, নজনাকে প্ৰচাৰ কৰা নাই শংকৰ গুৰুজনে। এতিয়া ইহাং কোৱা নজানি মূৰ্খ, এই কথাটো যিসকলে নাজানে সেইসকলক মূৰ্খ বুলি কৈছে। এতিয়া সেইসকল মূৰ্খ কোনসকল? যিসকলে ইহাং কোৱা নজানি মূৰ্হে জীৱিকাৰ অৰ্থে ফুৰে আপোনাৰো মহত্ব কথানি, কেৱল জীৱিকাৰ মাধ্যম হিচাপে যদি ভাগৱতৰ কথাখিনি লৈ সমাজ ব্যৱস্থাত ঘূৰি ফুৰা হয় তেতিয়াহ'লে সেইসকলক মূৰ্হ বুলি কৈছে। নহ'লে ক'ব কৈছেনে এতিয়া মূৰ্হ সেইসকলক কৈছে, কোনসকলক? যিসকলে শংকৰ গুৰুজনাৰ পৰা, শংকৰ গুৰুজনে শাস্ত্ৰ সাৰ তত্ত্বটো জানি লৈ ভগৱন্তৰ বস্তুত যে কেৱল ভক্তিৰ মাধ্যমেৰে পাব পাৰি এই কথাটো প্ৰচাৰ নকৰি কেৱল মই কৰিছোঁ বুলি ভাবি যদি আমি সমাজত এই বিষয়বস্তুটো টানি আনি আনি আমি যদি সমাজ ব্যৱস্থাত কথাখিনি অৱগত কৰি থাকোঁ তেতিয়াহ'লে সেই জানাকেই মূৰ্হ বুলি কৈছে, অৰ্থাৎ মূৰ্হ বুলি কৈছে। তাৰপিছত গুৰুজন বস্তুৱে কি বুলি ক'লে? শংকৰে সংশয়ছে দি শাস্ত্ৰৰ তত্ত্ব কভেদি প্ৰচাৰিলে গোবিন্দ ভকতি পাংক এৰি কি কাৰণে আনক ভুলয় গুৰু এই ৰাম কিনো লোক মহামূৰ্হমতি। সেইজনক কি বুলি ক'লে? প্ৰথমজনক মূৰ্খ বুলি ক'লে আৰু দ্বিতীয়জনক ক'লে মহামূৰ্খ। কোনজনক? পাংক এৰি কি কাৰণে আনক ভুলয় গুৰু। এতিয়া শংকৰ গুৰুজনে ত্যাগ কৰি অন্যজনক যদি আপুনি মই গুৰু বুলি কওঁ তেতিয়াহ'লে সেইজনক কি বুলি কৈছে? মহামূৰ্খ। এতিয়া আমি শংকৰ গুৰুজনক বাদ দি নিজলৈনো কৃষকীয় সমাজত মহামূৰ্খ বুলি চিনাকি দিব লাগে? জানিব কৈছিলে গতিকে এয়া শাস্ত্ৰৰ সিদ্ধান্ত। শাস্ত্ৰই আমাক বাৰেবতী মাৰ মাৰিয়ে আছে, তথাপিতো আমি আমাৰ বোলে গুৰু কোন? আমুক সত্ৰ। আমাৰ গুৰু কোন? আমুক সত্ৰ। এনেধৰণে আমি কৈ কৈ আমাৰ গুৰু তেওঁ বুলি কৈ থাকোঁ। আমি সমাজ ব্যৱস্থাত শুনিবলৈ পাওঁ কথাখিনি, সেইকাৰণে আমি প্ৰকাশ কৰা হৈছে। গতিকে গুৰু হ'ল কেৱল আমাৰ গুৰুৰ গুৰু পৰম গুৰু শ্ৰীমন্ত শংকৰদেৱ। যিভাগ শব্দ ব্ৰহ্ম আমি প্ৰকাশ কৰি যিকোনো অনুষ্ঠান আমি আৰম্ভ কৰোঁ, অৰ্থাৎ শ্ৰীমন্ত শংকৰ হৰি ভকতিৰ হৰি ভকতৰ জানা যেন কল্পতৰু
হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু তেওঁৰ অভিহনে আমাৰ পৰম গুৰু এজন নাই। আমাক এনেধৰণেও সুধিছিল যে শংকৰ গুৰুজনা পৰম গুৰু হয় গ গুৰু হয় আমি মানি লৈছোঁ যে জগত গুৰু কেনেকৈ হ'ল শংকৰ গুৰুজন তেওঁ জগত গুৰু নহয় কাৰণ মুছলিমসকলেতো মুছলমানসকলেতো তেওঁ গুৰু নেমানে শিখসকলেতো তেওঁ গুৰু নেমানে নেমানে খ্ৰীষ্টানসকলেতো শংকৰদেৱৰ গুৰু নহয় খ্ৰীষ্টানসকলৰ এজন বেলেগ বেলেগ গুৰু আছে জৈনসকলৰ এজন বেলেগ গুৰু আছে তেতিয়া শংকৰদেৱ গোটেই জগতৰ গুৰু কেনেকৈ হ'ল এই বিষয়বস্তুটো প্ৰকৃততে এটা ভাবিবলগীয়াও প্ৰশ্ন বাৰু কথাটো কিন্তু তাতো উত্তৰখিনি খুব সুন্দৰভাৱে আছে পৰম গুৰু মানেই জগত গুৰু প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল গুৰুজনাই ধৰ্ম প্ৰচাৰ কৰোঁতে একহৰণ হৰিনাম ধৰ্মটো প্ৰচাৰ কৰোঁতে তেওঁ এই কথাটো সৰ্বপ্ৰথমে উল্লেখ কৰিছে যে উবা নৰলোক হৰি ভজি লোক ধৰা ইটো উপদেশ এৰা আলজাল জীৱা কতকাল জৰা ভৈল পৰদেশ। শংকৰ গুৰুজনে এইটো কথা নাই কোৱা হে অসমৰ লোকসকল হে ভাৰতবৰ্ষৰ লোকসকল সেই কথাটো নাই কোৱা গুৰুজন বস্তুৱে ক'লে হে পৃথিৱীৰ নৰ সমস্ত কোনোবাই গুৰুজনাক মানি লওক নলওক এইটো কথা নাই কিন্তু হে পৃথিৱীৰ জীৱ সমস্ত নৰ সমস্ত তোমালোকে কি কৰা হৰিক ভজনা কৰা এই উপদেশটো প্ৰদান কৰিছে কোনোবাই এই উপদেশটো লয় নলয় পাছৰ কথা কিন্তু গুৰুজনাই অকল অসমৰ বা ভাৰতবৰ্ষৰ এই মানুহখিনিৰ কাৰণে উপদেশটো দিয়া নাই গোটেই পৃথিৱীৰ মানুহ নামৰ জীৱৰ কাৰণে গুৰুজন বস্তুৱে এই উপদেশটো দি থৈ গৈছে যে উবা নৰলোক সেইকাৰণে গুৰুজন প্ৰথম কথা জগতগুৰু। দ্বিতীয় কথাটো হ'ল কি হৰি ভক্তি দান দিয়া জগতক তালিলা সংসাৰ সিন্ধু এনয় কৃপালু শংকৰ বিনাই নাহি নাহি আৰু বন্ধু হৰি ভক্তি দান দিলা কি জগতক হৰি ভক্তি দান দিলা অসমক বুলি নাই কোৱা ক'লে নেকি নাই কোৱা হৰি ভক্তি দান দিলা ভাৰতবৰ্ষক নাই কোৱা হৰি ভক্তি দান দিলা জগতক গতিকে গোটেই জগতক হৰি ভক্তি দান দিছে গুৰুজন বস্তুৱে কোনোবাই লৈছে কোনোবাই নাই লোৱা তাত কোনেও কাকো আক্ষেপ কৰিব লগা নাই সেইকাৰণে শংকৰ গুৰুজনে জগতগুৰু। তিনি নম্বৰ কথাটো হ'ল হৰি ভকতিৰ পাতিলন্ত হাত শংকৰ জগত জুৰি হৰি ভকতিৰ যিখন বজাৰ গুৰুজন বস্তুৱে পাতিলে অসম জুৰি নাই কোৱা ভাৰতবৰ্ষ জুৰি নাই কোৱা ক'লে গোটেই জগত জুৰি বুলি কৈছে এই গোটেই জগত জুৰি যেতিয়া শংকৰ গুৰুজনে হৰি ভক্তি দান দিলে হৰি ভকতিৰ এখন বজাৰ বহুৱালে গতিকে এই বজাৰখনত কেৱল দুটা মহাৰত্ন পায় ৰাম নাম আৰু কৃষ্ণ নাম বা হৰিনাম এই মহামূল্যৱান ৰত্নহে কেৱল এই বজাৰত পায় বুলি কৈছে বাকী বেলেগ নাপায় অৱস্থু নাই ইয়াত কেৱল বস্তুহে পায় বস্তু য'ত পায় আৰু ভক্তিৰ বজাৰখনত কি পায় কেৱল বস্তু পায় গতিকে এইকাৰণে শংকৰ গুৰুজনা গুৰুৰো গুৰু পৰম গুৰু আৰু জগত গুৰু বুলি আমি একে আশাৰে ক'ব পাৰোঁ। বহু বহু জেগাৰ পৰা আমাক ফোনৰ জৰিয়তে কথাখিনি সোধে যিহেতু ভিডিঅ'টো হৈয়ে আছে গতিকে ভিডিঅ'ৰ মাধ্যমেৰে আমি সেইসকল ভকত বৈষ্ণৱৰ চৰণত সেৱা নিবেদন কৰা হৈছে যে গুৰুজন বস্তু প্ৰকৃতাৰ্থত জগতগুৰু।